ইয়াৰ পিছত মই যি এটম বোমা তেওঁৰ এগেইনষ্টে এটা এটম বোমা তৈয়াৰ কৰি থৈছোঁ, সেইটো এৰি দিওঁ আপোনালোকৰ সন্মুখত, আজি কিয় এৰিম? অনিল ৰাজাই এটম বোমা ফুটাব, বোমা সাজু কৰিলে অনিল ৰাজাই, সময়ৰ অপেক্ষাত ৰৈ আছে অনিল ৰাজা, ৰাজাৰ বোমত উৰি যাব ৰকিবুল। হয়, পুনৰ সংবাদমেলৰ আয়োজন কৰি বিস্ফোৰণ ঘটাবলৈ চেষ্টা কৰিলে নিলম্বিত কংগ্ৰেছী নেতা অনিল ৰাজাই। উদ্দেশ্য একেই, আক্ৰমণ ৰকিবুল হুছেইনক। কিন্তু এইবাৰ কোনো নিৰ্দিষ্ট তথ্য তেওঁ দাঙি ধৰিব নোৱাৰিলে, মাত্ৰ ক'লে ৰকিবুল হুছেইনৰ পত্নীৰ নামত লখিমপুৰতো সম্পত্তি আছে, সেই সম্পত্তিৰ বিৰুদ্ধে নিৰ্বাচনী আয়োগক অৱগত কৰা নাছিল ৰকিবুল হুছেইন। যিটো সম্পত্তিৰ তালিকা বিগত বিধানসভা নিৰ্বাচনৰ 2016 চনত নিৰ্বাচন কমিশ্যনত তেখেতে সেই সম্পত্তিৰ তালিকা দাখিল কৰা নাই, আৰু সেইবাবে মই ইনকাম টেক্স ডিপাৰ্টমেণ্ট আৰু ভাৰতৰ চিফ ইলেকশ্যন কমিশ্যনলৈ এখন চিঠি লিখিছোঁ ইতিমধ্যে, এই চিঠি কপি আপোনালোকে পাইছে। ৰকিবুল বিদেশলৈ কিয় গৈছিল? অনিল ৰাজাক ক'লে অৰুণাচলৰ মন্ত্ৰীয়ে কোলাধন বগা কৰিবলৈ ৰকি গৈছিল হেনো বিদেশলৈ, কেনেকৈ কোলাধন বগা কৰে ৰাজাই আজি জনাব। 5 মে' তাৰিখে তেওঁ মাকালৈ গৈছে, তেওঁ ৱাইফক লগত লৈ পেলাই, লগত ইন্দ্ৰ সিং বোলা এজন বিতৰ্কিত ব্যক্তি গৈছে। মই আগতে এইটো কথা জানো, মোক অৰুণাচলৰ মন্ত্ৰীসকলে মোক কৈছিলে যে কলা ধন যদি বগা কৰিব বিচাৰে আপুনি তেতিয়াহ'লে মাকাওলৈ যাব, কিষেণলৈ যাব, কিষেণৰ টকাটো জমা দিব, কিষেণৰ আপোনাক এটা পাৰ্চেণ্টেজ কাটি আপোনাক ৰিচিপ্ট দিব, আপুনি ইমান টকা, তাত 100 কোটি টকা দিলে চাব, 100 কোটি মই জমা দিলোঁ, 80 কোটি টকা মোক ৰিচিপ্ট দিলে, তাৰমানে মই জিকিলোঁ বুলি মোক এখন প্ৰমাণপত্ৰ দিলে, আৰু সেই টকাটো আনি হোৱাইট মানি হিচাপে আমি টেক্স কাটি পেলাই ইয়াত ভাৰতবৰ্ষৰ হোৱাইট মানি হিচাপে পৰিচালিত কৰিলোঁ। ৰকিবুল হুছেইনক আক্ৰমণ কৰি অনিল ৰাজাই আৰু কেতবোৰ নতুন তথ্য বৃহস্পতিবাৰে দাঙি ধৰে। এইবাৰ সম্পত্তি নহয়, এইবাৰ ৰকিবুল হুছেইনক ব্যক্তিগতভাৱে আক্ৰমণ কৰিলে অনিল ৰাজাই। ঘনে ঘনে ৰকিবুললৈ ৰাহুল গান্ধীৰ ফোন কিয় আহে? ৰাহুল গান্ধীৰ ফোনৰ ৰহস্য ফাদিল কৰিলে অনিল ৰাজাই। ৰাহুল গান্ধীৰ লগত আশে পাশে থকা মানুহ, লাভা ৰাহুল গান্ধীৰ লগত ভাল থকা মানুহ লগত তেওঁ দুই এটাৰ লগত চিনাকি আছে, তেওঁ ফোনত কৰে কি তেওঁৰ লগত ফোন ছেভ কৰে আৰু ওপৰত ছেভ কৰোঁতে ৰাহুল গান্ধী বুলি লিখি থয়। তেওঁ ক'ৰবাত গাড়ী দি গৈ আছে বা কোনোবা প্ৰতিষ্ঠান ডাঙৰ মানুহৰ লগত নামনি অসমৰ কোনো নেতাৰ লগত বহি আছে, ফোন আহিল ৰাহুল গান্ধীৰ সেই মানে তথাকথিত সেইজনৰ লগত, অহাৰ লগে লগে তেওঁ দেখাব এই ৰাহুল গান্ধী ফোন, ৰাহুল গান্ধী এইবুলি যেন গাড়ী ৰখা এইবুলি কয়, নামি গৈ পেলাই বাহিৰত গৈ পেলাই কথা পাতে আৰু আহি পেলাই এনেকুৱা শ্ব' অফ কৰে যে ৰাহুল গান্ধীয়ে তেওঁক ফোন কৰিছে। উল্লেখযোগ্য যে কেইদিনমানৰ পূৰ্বে অনিল ৰাজাৰ বিৰুদ্ধেও বিশাল সম্পত্তিৰ অভিযোগ আনিছিল নগাঁৱৰ কেইজনমান কংগ্ৰেছীয়ে। সেই সময়ত কংগ্ৰেছী কেইজনে প্ৰশ্ন কৰিছিল অনিল ৰাজাৰ সৈতে পদুমীক কি সম্পৰ্ক, সেই বিষয়ে অনিল ৰাজাই জনাব লাগে। পদুমী কোন, পদুমীৰা অনিল ৰাজাৰ কি সম্পৰ্ক? মই তেনেকুৱা চৰিত্ৰবান মোৰ শুনক, মই খুব নিকা চৰিত্ৰ হেৰি, মোৰ কোনো ধৰণৰ বেকগ্ৰাউণ্ড হেৰি নাই। অনিল ৰাজাই স্পষ্টভাৱে কয় ৰকিবুলে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে যদিও কোনদিনা আদালতলৈ যাব লাগে সেয়া তেওঁ জানে। ব্যুৰো ৰিপোর্ট DY 365।